নমস্কাৰ বন্ধুসকল, পুনৰ অন্য এটি ভিডিঅ'লৈ মোৰ ইউটিউব চেনেল এইচ আৰ বাপুলৈ আপোনালোকক স্বাগতম জনাইছোঁ। গাড়ী আহিছে, ধান মাৰিম বুলি ভাবিছোঁ আজি। এই ধানখিনি এয়া ধান কৰোৱাইছোঁ। ধানখিনি মাৰা হ'লে ইয়াতে নাৰাবোৰ লগাই ইয়াতে সৰিয়হ খেতি কৰিম। তা আজিকালি যান্ত্ৰিকতাৰ যুগ, সেয়েহে প্ৰায় আজিকালি গৰুৱেদি ধান মাৰা নহয়েই, চব ট্ৰেক্টৰ মেচিনেদি ধান মাৰা যায়। সেয়ে আৰু লাহে লাহে পুৰণা বস্তুবোৰ নোহোৱা হৈ যাব ধৰিছে। দেউতাই ধান কৰি আছে, মই যি অলপ পাৰো সহায় কৰি দি আছোঁ। ৰঙালাও গুটি আছে তলত, গতিকে খৰাংটো বহুত পানীটো দি দিওঁ। কিছুমান গাজিছে, কিছুমান গজা নাই এতিয়ালৈকে। এইটো চাব পাৰে বন্ধুসকল, এয়া গাজি ওলাইছে, এতিয়া দুইটাও গাজিছে। তো পানী দি দিলে সোনকালে সোনকালে ডাঙৰ হ'ব। এইটো এটা, এইটো এটা, তো এনেকৈ আছে। তো বাৰু বন্ধুসকল, আগতে মই পানীখিনি দি লওঁ সম্পূৰ্ণকৈ। হালি কি পুৱাৰ ৰদালি দেখিলে তোমালৈ মোৰ মনতে পৰে। গুড মৰ্ণিং বন্ধুসকল, পথাৰলৈ আহিছোঁ ৰাতিপুৱা ৰাতিপুৱা। এয়া হাল মাৰা আছিলে যোৱাকালি, এইবিলাক এই আলত খেৰ দিছে, আলত খেৰ দিওঁ ৰ অকণমান। ৰাতিপুৱা ৰাতিপুৱা বেলিটো কি সুন্দৰকৈ ওলাইছে, একদম ধুনীয়া লাগিছে। তো আশা কৰোঁ আজিৰ দিনটো সকলোৰে ভালে কুশল হৈ যাওক, তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। যিসকল খেতিয়ক বন্ধুৱে মোৰ এই ভিডিঅ'টো চাই আছে, তো কমেণ্ট কৰি জনাবচোন, আজিৰ যুগত কিমানে বাৰু, কোনে কোনে বাৰু এই নাঙলৰ লগত, নাঙলেদি হাল বাই খেতি কৰি আছে, তো জনাব কমপ্লেইন কৰি। তো আজিকালি প্ৰায় নাঙল ব্যৱহাৰ নোহোৱাই হৈ গৈছে। তো যিসকল খেতিয়ক বন্ধুৱে চাই আছে বাৰু জনাবচোন, কোনে কোনে নাঙলৰ লগত খেতি কৰে। এয়া আগতে এই নাঙলখনেৰে কিমান বিঘাই বিঘাই মাটি খেতি কৰিছিলে, আজিকালি কোনে আৰু নাঙলৰ লগত হাল বায়, নাবায় প্ৰায়ভাগ মানুহে। আলু মাজতে এয়া লাও, লাও গাজি ওলাইছে, আলু গাজিছে জাগাই জাগাই কিছুমান। এয়া আছে মালমৰা বুঢ়া গোসাঁই দেৱালয়। আমাৰ আঘোণৰ বৰসবাহ আহিছে, আঘোণৰ আমাৰ আঘোণ মাহৰ পূৰ্ণিমাত হয়, অহা 8 তাৰিখ আৰু 9 তাৰিখে সভা হয় আমাৰ ইয়াতে। আৰু যিসকল আমাৰ ওচৰে পাজৰে বন্ধু আছে চাব আহিব পাৰিব। শ্ৰী শ্ৰী বুঢ়া গোসাঁই দেৱালয় অহাকালি হৈছে আমাৰ ইয়াতে গণ। কামবিলাক চলি আছে, শেষ হোৱা নাই আৰু। হৈছে আজি আমি নোৱা খাম, এই আঘোণৰ 9 তাৰিখে নোৱা খাব লাগিছিল, কিন্তু আমি দুদিনমান পিছুৱাই লৈছোঁ। আমাৰ নোৱাটো ইয়াত হাঁহ চাফা কৰি আছোঁ, পাখাবিলাক ইমান টান, মানে প্লাছেদি উখলাব লগা হৈছে। ইয়াত চাকচোন চাকৰাইসকল, দেই আয়া ইমান টান, মানে বুঢ়া হাঁহ, 3 বছৰমানৰ বুঢ়া হাঁহ খাই আছোঁ আজি, একদম প্লাছেদি টান চৈয়া। আহক আপোনালোকে খাওঁ যদি 3 বছৰমান বুঢ়া হাঁহ, ইয়াক 120টামান চিটি মাৰিম কুকাৰত আগতে, তাৰপিছতহে বনাম। এইটো আমি দুনিয়াত প্ৰথমবাৰ আমি এইটো হাঁহ খালোঁ নেকি, প্লাছেদি হাঁহৰ পাখা ওলাই তেনে এই পৃথিৱীত। আপোনালোকে খাই পাইছে না এনেকে প্লাছেদি হাঁহৰ পাখা ওলাই? এই গৰম কেৰাহী দিয়া হৈছে, এইফালে জুই জ্বলি আছে, বম খানা হ'ব আজি। ৰান্ধনি মেন সোৱাদ নহ'লে
এক গুড়ির একদম পানিরে পঠাই দিম। আহক আহক, কোনে কোনে খা, কাবার কাবার লোভ লাগছে, যদি ইয়াতে খাই দিয়ক আর সুর। এনে হলে জিওক এখন নিগনি নসপে আজি বা বুড়ানি। আহাহা, কি ধুনিয়া গুনাইছে, গুনতে খাও খাও লাগি গৈছে। এই চাওকচোন, চাওক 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 চাওক, কি ধুনিয়া কালার, ওয়াও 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 ওয়াও, খাই দিও খাই দিও লাগিছে ঐ। নং খন নং খন নং খন, হা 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 হা, হা মাংস ফ্রাই চলা আছে না, বুঝে খা যদি আহক আপনাদের। একদম এখর ভিতরে এখন নম্বর দিম। আর একটা বস্তু বনিয়েছে ইয়াতে, ইয়া এয়া হয়েছে ঔটেঙা, ঔটেঙার আচার হব। এয়া ঔটেঙাটো বইল করে টেনে অলপ সরু সরুকে কাটি লওয়া হয়েছে বইল করার পিছত। আর ইয়াতে ইয়া মশলা দিয়া হয়েছে, আজোয়াইন আছে, সব আছে, শুকান জলকীয়া, তেজপাত। ধুনিয়া, এতিয়া ঔটেঙাখিনি ইয়াতে অকণমান ফ্রাই করে লওয়া হব। তো ঔটেঙা আচার কেনেকে হয় আজি দেখাইছো আপনালোকক। এয়া মেইন কারিকর, ঔটেঙাখিনি এনেকে অলপমান ফ্রাই করে লওয়া হব।